नमस्कार आपनालोक सकलोके मोर चेनेल कांकना सेल्फ फोरम लै स्वागतम जनाइसो भिडिओ तो आरम्भ करार आगते जदि आपनालोक नतुन हय मोर चेनेल तेंदे सबस्क्राइब करिबो ना पाहरिबो आरो जदि आपनालोके आगर परे साय आसे तेंते खूब धन्यवाद आपनालोके एनेदर मोर लगत जड़ित हय थका बाबे मोर चेनेलर जरिए मैं सदा स्वास्थ्य सम्पर्क कथाबूर आपनालोकक जानाबलै चेष्टा करूँ और आशा करूँ आपनालोके सदा एटा नतुन इनफर्मेशन पाए और देरी नकरि आहक भिडिओ तो आरम्भ करूँ। আজি আমি জানিম অসম আৰোগ্য নিধিৰ বিষয়ে। অসম আৰোগ্য নিধি এখন আঁচনি হয় যাৰ জৰিয়তে অসম চৰকাৰে কিছু মূল্য আগবঢ়ায় বিপিএল ফেমিলি আৰু সেইখিনি ফেমিলিলৈকে যাৰ মাহিলী আয় 10,000তকৈ কম হয়। এতিয়া আমি জানিব লাগিব সেই আঁচনিখন কিহৰ কাৰণে সেইখিনি মানুহে পায়। সেইখিনি মানুহে এইকাৰণে পায় যাতে তেওঁলোকে যদি কিবা স্বাস্থ্যৰ সমস্যাত ভোগে তেন্তে তেওঁলোকে সেই স্বাস্থ্যৰ চিকিৎসা কৰাব পাৰে। সেইকাৰণে অসম চৰকাৰে সেই পৰিয়ালবোৰলৈকে 150,000 টকা আগবঢ়ায়। এতিয়া আমি জানিম এই আঁচনিখনৰ ভিতৰত কি কি বেমাৰ হ'লে আপোনালোকে এইখিনি সুবিধা পাব। বেমাৰবোৰ হ'ল কেঞ্চাৰ, হাৰ্টৰ বেমাৰ বা হাৰ্টৰ যদি কিবা অপাৰেশ্যন হৈছে, কিডনীৰ বেমাৰ, লগতে হাড়ৰ লগত জড়িত যদি কিবা বেমাৰ আছে, বোন মেৰু ট্ৰান্সপ্লাণ্ট, এইডছ, আৰু যদি বহুদিন ধৰি কোনোবাই মানসিক ৰোগত ভুগি আছে তেন্তে সেই লোকেও এইখিনি আঁচনিৰ ভিতৰতে সুবিধা লাভ কৰিব পাৰিব। আৰু এটা ভাল খবৰ যে এই আঁচনিসমূহৰ ভিতৰতে তেওঁলোকে কিছুমান পৰীক্ষাও কৰাব পাৰিব আৰু যেনে সেই পৰীক্ষাসমূহ হ'ল চিটি স্কেন, আল্ট্ৰাচাউণ্ড, MRI, এনজিঅ'গ্ৰাফি, এইবোৰৰো সুবিধা পোৱা যাব। লগতে তেওঁলোকে এণ্টি-টিবি ড্ৰাগছো পাব যিটো আজিকালি খুবেই প্ৰয়োজন হয় আৰু এই আঁচনিৰ অধীনত সেইখিনি সুবিধা চৰকাৰৰ ফালৰ পৰা আপোনালোকক দিয়া হ'ব। আৰু এটা ভাল খবৰ যে 2020 চনত তেওঁলোকৰ গাইডলাইনছ কিছুমান মডিফাই কৰিছে আৰু মডিফাই কৰি তেওঁলোকে কৈছে যে এতিয়া আগতে আছিলে যে মাহিলী যিবোৰৰ দৰমহা 10,000তকৈ কম হয় বা মাহিলী আয় যদি 10,000তকৈ কম হয় তেন্তে তেওঁলোকেহে সেইখিনি সুবিধা লাভ কৰিব পাৰিব। কিন্তু আজিকালি তেনেকুৱা নহয়, আজিকালি সেইটো চেঞ্জ কৰিছে আৰু য'ত কৈছে যে যদি এনুৱেল ইনকাম মানে আপোনাৰ বছৰেকীয়া ইনকাম যদি 5,00,000তকৈ কম হয় তেন্তে আপোনালোকেও সেইখিনি সুবিধা লাভ কৰিব পাৰিব। আৰু লগতে প্ৰথমতে চৰকাৰৰ ফালৰ পৰা দিছিল মাত্ৰ 1,50,000 টকা, কিন্তু আজিকালি আপোনালোকে পাব 3,00,000 টকাকৈ। আৰু এই 3,00,000 টকাৰ সুবিধাসমূহ পাব আপুনি যিকোনো গভৰ্ণমেণ্ট হস্পিটেল, লগতে ৰিকগনাইজ প্ৰাইভেট হস্পিটেলতো আপোনালোকে এইখিনি সুবিধা ল'ব পাৰিব। আৰু এইটো নহয় যে অকল হাৰ্টৰ বেমাৰ বা কিডনী বেমাৰ বা কেঞ্চাৰ হ'লেহে আপোনালোকে এইখিনি সুবিধা পাব, কিন্তু যদি কেতিয়াবা কাৰোবাৰ এক্সিডেণ্ট হয় বা কোনোবা ইণ্ডাষ্ট্ৰিত কাম কৰি থকা মানুহৰ যদি কেতিয়াবা হঠাতে ইনজিয়ৰ্ড হৈ যায় তেন্তে তেওঁলোকেও সেইখিনি সুবিধা এই আঁচনিৰ ভিতৰতে লাভ কৰিব পাৰিব। আপোনালোকে নাভাবেনে এইটো এটা খুব ভাল ইনফৰ্মেশ্যন? আৰু যদি আপোনালোকে কিবা আজি নতুন শিকিবলৈ পালে তেন্তে মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু তেতিয়ালৈকে আপোনালোকে হাঁহি থাকক, সুস্থ থাকক। ধন্যবাদ।